Hello and welcome to Exam Shastraz. আজি আমি বাকি কারেন্ট অ্যাফেয়ার্স খিনি কন্টিনিউ কৰিম for APSC Prelims examination যিখিনি যোৱা বছৰ কারেন্ট অ্যাফেয়াৰ্সৰ আমি সিরিজ টু কন্টিনিউ কৰি আইছো সো আজিৰ যোনটো টপিক আছে এটো হৈ গল যোৱা বছৰৰ টপিক আছিল India's new security doctrine ঠিক আছে Addressing the nations after successful Operation Sindoor, Prime Minister of India outlined India's new security doctrine marked a significant shifts in India's counter-terrorism doctrine. So, আমাৰ মানে যোনটো আমি নীতি পালন কৰো ঠিক আছে যেটো আমাৰ সিকিউৰিটিৰ ক্ষেত্ৰত প্ৰতিৰক্ষাৰ ক্ষেত্ৰত আমাৰ যোনটো নীতি আছে সেই নীতিত কিছু খালখলনি আহিছে ঠিক আছে তো কি খালখলনি আহিছে এটো আমি চাব লাগিব এটা পইণ্ট আছে অপাৰেশন সিন্দুৰ মার্কস এ ডিসাইসিভ ডিপাৰ্চাৰ ইন India's national security doctrine which now include three core pillars. তিনটা core pillar ওপৰতে কি হয় আমাৰ গোটেই security doctrine টো ৰিলাই কৰে ঠিক আছে আমাৰ যোনটো প্ৰতিৰক্ষাৰ নীতি আছে সেইটো তিনটা স্তম্ভৰ ওপৰতে ডিপেন্ড কৰে প্ৰথম কথা হৈ গল কি আজিকালি আমি কিহৰ ওপৰত ডিপেন্ড হয় decisive retaliation ঠিক আছে Any terrorist attack on India will be met with a strong and resolute response with India retaliating on its own terms. ঠিক আছে টার্গেটিং টেরর হাবস এট देयर রুটস আমি তুমি দেখিছো যে পেহেলগাম এটাকৰ পাছত আমাৰ যেটো অপাৰেশন লঞ্চ কৰা গল তাতে কি কৰা গৈছিল যেকিন টেৰৰিষ্ট হাব আছিল সেই টেৰৰিষ্ট হাবখিনি লস্কৰে তৈবা আৰু জেসি মোহাম্মদৰ হেডকোয়াৰ্টাৰখিনি কি কৰা গৈছিল উৰাই দিয়া গৈছিল ব্লাস্ট কৰা ঠিক আছে সো হেতু কোৱা হয় ডিসাইসিভ ৰিটালিয়েশন ওকে Second, I have no tolerance for nuclear blackmail. Kunubai jodi suppose nuclear threat amag India diye. ठीक है सर तो India will not be intimidated by nuclear threats and any terrorist safe haven operation operating under the pretext will face precise and decisive strikes. Example, India stood its ground even when Pakistan's ambassador to Russia warned that Islamabad could resort to its fully military arsenal including nuclear weapons and if it is attacked by India or if New Delhi disrupts Pakistan's water supply. তো আমি যে পাকিস্তানে ওয়াটার সাপ্লাই টু পাকিস্তানৰ বন্ধ কৰি থোৱাৰ ক্ষেত্ৰত যেটা ডিসিশন লোৱা গৈছিল তেতিয়া তেওঁলোকে নিউক্লিয়াৰ থ্ৰেট আমাক দিছিল ঠিক আছে তো যদি এই নিউক্লিয়াৰ থ্ৰেট দিয়ে তেতিয়ালে কোনো ধৰণৰ টলাৰেন্স সিহঁতৰ ওপৰত ৰখা না যাব জুনে নহকিলে হেতু লাগে পাকিস্তানে হক হেখন লাগে বেলেগ কান্ট্ৰি নহকিলে সো ডিসাইসিভ ৰিটালিয়েশন নো টলাৰেন্স অন নিউক্লিয়াৰ ব্ল্যাকমেইল আৰু তিনি নম্বৰটো আছে নো ডিস্টিংকশন বিটুইন টেৰৰ স্পন্সৰ্স এণ্ড টেৰৰিষ্ট কৈছে ইণ্ডিয়াৰ কাৰণে কি হয় যে এতিয়া কোনোবা যদি কান্ট্ৰি বা কোনোবা অৰ্গানাইজেশ্যন যদি টেৰৰ স্পন্সৰ কৰিছে বা টেৰৰিষ্ট যদি কিবা অৰ্গানাইজেশ্যন আছে কাকু ইণ্ডিয়া কি নকৰে ক্ষমা নকৰে India will no longer see terrorist leaders and the governments sheltering them as a separate entities. India karone eta ki hoy terrorist to eke aur jibilak government ba jibur state e ki korise terrorism sponsor korise for example Pakistan to India kun dhoronor ki nokore differentiate etiar pra nokore ঠিক আছে example operation Sindoor broke conventional norms by targeting locations deep within Pakistan's mainland Pakistanor mainlandor bhitorot jikhini terrorist headquarters asile hikhini dhongko koratwe etwe bujai dise no distinctions between terror sponsors and terrorists ঠিক আছে next topic is about defense technology in operation Sindoor Why in the news operation Sindoor displayed India's technological superiority in military operations through its airspace capabilities India's airspace capability আগত কে যথেষ্ট বৃদ্ধি পাইছে আৰু ইয়াৰ জৰিয়তে অপাৰেশন সিন্দুৰৰ সময়ত আমাৰ যিখিনি টেকনলজিক্যাল সুপিৰিয়ৰিটি আছে সেই সুপিৰিয়ৰিটি খিনি আমি বুজাই তুলিব বিচাৰিছিলো বা সমগ্ৰ বিশ্বই এটো বস্তু দেখা পাইছে সো কি ডিফেন্স টেকনলজিজ দ্যাট এনেবল অপাৰেশন সিন্দুৰ কি আছিল যিখিনি ডিফেন্স টেকনলজি তোমাৰ অপাৰেশন সিন্দুৰৰ টাইমত ইউজ কৰা হৈছিল সিস্টেম কোনটো হয় ইন্ডিয়ান এয়াৰ ফোৰ্সৰ ইন্টিগ্ৰেটেড এয়াৰ কমান্ড এণ্ড কন্ট্ৰোল সিস্টেম IA ইন্ডিয়ান এয়াৰ ফোৰ্স ঠিক আছে ইন্ডিয়ান এয়াৰ IAF ইন্ডিয়ান এয়াৰ ফোৰ্স তাৰপিছত আহিব তোমাৰ ইন্টিগ্ৰেটেড এয়াৰ কমান্ড এণ্ড কন্ট্ৰোল সিস্টেম IACCS এটো হৈ গল এটা টেকনলজি ঠিক আছে Okay, automated details jodi sabole ja automated command and control system that integrates data from all air defense assets including ground based radar airborne sensors civilian radar communication nodes jiman data teloke collect kore ঠিক আছে জিমান radar data হক airborne sensors jibur logai to আছে civilian radar নহক kile tar pra korar pisot ki hoy automated command and control system ই automatically ki kore e command aru control system to automated hoy hetu hogol IACCS integrated air command and control system next amar ki missile use korisile so ballistic missile defense network mission control center ঠিক আছে দুটা আছে এটা হগল ballistic missile defense BMD networks আৰু এটা হগল mission control center MCC
তো constantly monitors Indian airspace via a network of long-range tracking radars with a range of over 500 km comprising sword-face radars. ই কি কৰিব ইণ্ডিয়ান এয়াৰস্পেচত কিবা মিসাইল এণ্টাৰ কৰিছে নেকি সেই বস্তুটো 500 কিলোমিটাৰলৈকে ইয়াৰ ৰেঞ্জত এইটো বস্তু কি কৰিব মনিটৰ কৰি থাকিব যদি আহে তেতিয়া হলে ই কি কৰিব লগে লগে ট্ৰেক কৰি দিব সো ব্যালিস্টিক মিসাইল ডিফেন্স নেটৱৰ্কছ মিশন কন্ট্ৰোল সেন্টাৰ BMD MCC তাৰপিছত তোমাৰ ইণ্ডিয়ান আৰ্মিজ আকাশটি a system designed to automate detection, tracking and engagement of enemy aircraft, drones and missiles and integrate various radar system, sensors and communication technologies into a single operational frame. Eta systemor bitore ki koribo jodi kiba enemy tumar kiba drone aise aircraft aise ই কি কৰিব এই আকাশটিৰে automatic detection কৰিব tracking কৰিব and engagement with the enemy aircraft ঠিক আছে এইটো ডেস্ট্ৰয় কৰাৰ ক্ষেত্ৰটো ই কাম কৰিব ইয়াত ইম্পৰ্টেন্ট কথা এইটো হয় যে প্ৰত্যেকটো সিস্টেম যেনেকৈ IACCS ইন্টিগ্ৰেটেড এয়াৰ কমান্ড এণ্ড কন্ট্ৰোল সিস্টেমটো কোনে ডেভেলপ কৰিছে সেইটো আমি জানিব লাগিব ভাৰত ইলেক্ট্ৰনিক্স লিমিটেড বা BEL যোনটো আছে পাব্লিক সেক্টৰ এৰোস্পেস এণ্ড ডিফেন্স ইলেক্ট্ৰনিক্স সাপ্লাই ইলেক্ট্ৰনিক্স কোম্পানী ঠিক আছে নেক্সট যোনটো আছে সেটো হৈ গল তোমাৰ যেটো মই কলো আকাশটিৰটো কোনে ডেভেলপ কৰিছে ভাৰত ইলেক্ট্ৰনিক্স লিমিটেডে মানে তোমাৰ ডেভেলপ কৰিছে ইণ্ডিয়ান নেভিজ ত্ৰিগুণ ইণ্ডিয়ান নেভিৰ এটা এয়াৰ ফোৰ্সৰ এটো হৈ গল আৰ্মি আকাশটিৰটো আৰ্মি A stands for army A stands for আকাশটি যেটো তোমাৰ IACCS আছে এটো ইণ্ডিয়ান এয়াৰ ফোৰ্সৰ ইণ্ডিয়ান নেভিৰটো হৈ গল ত্ৰিগুণ ঠিক আছে It is Indian Navy's maritime domain awareness platform which integrates sea-based radars যিমান sea radar আছে sonars আৰু কমিউনিকেশন নোটস আছে সেবোৰ কি কৰে ইন্টিগ্ৰেট কৰি দিয়ে ইন্ডিয়ান নেভিৰ ঠিক আছে এই যেটো ত্ৰিগুণ ডোমেইন আছে enabling real time threat detection across coastal and deep sea regions যদি হে সমুদ্ৰ পৃষ্ঠত যদি এনেকুৱা কোনোবা যদি এনিমি আগবাঢ়ি আহিছে সেইখিনি ডিটেক্ট কৰিবৰ কাৰণে এই ত্ৰিগুণ সিস্টেমটোৱে কি কৰে কাম কৰে বাই ইন্টিগ্ৰেটিং ঠিক আছে sea based radars sonars and communication nodes তাৰপিছত এটা আছে তোমাৰ স্যাটেলাইট মনিটৰিং থ্ৰু নেভিক আমাৰ যোনটো নেভিক স্যাটেলাইট আছে Navigation with Indian Constellation developed by ISRO এটো মনে কিবা নেভিক স্যাটেলাইট ইউজ কৰিছিলে যেটো ISRO ডেভেলপ কৰিছে কভাৰেজ কিমান দিয়ে 1500 কিলোমিটাৰ বিয়ন্ড দা ইণ্ডিয়ান ল্যান্ড মাছ ভাৰতীয় যি ভূসীমা তাৰ পৰা প্ৰায় 1500 কিলোমিটাৰ দূৰত্বলৈকে কি দিয়ে এই স্যাটেলাইটে কি দিয়ে তোমাৰ কি কয় ইণ্ডিয়ান ল্যান্ড মাছৰ এক্সটেন্ডত গৈ পেলাই কি কৰিব তোমাৰ একুৰেট পজিশন ভেলোসিটি এণ্ড টাইমিং তোমাক প্ৰভাইড কৰিব ঠিক আছে Consist of 7 satellites. Navicot keta satellite আছে 7টা and a network of ground station operating 24/7. 3 satellites are placed in geostationary orbit. 7টাৰ 3টা geostationary orbitত আছে ঠিক আছে and 4 in inclined geosynchronous orbit. These satellites are equipped with dual band signals L5 আৰু S bandৰ হয়তো the L5 signal is encrypted for military use. মডেলবাদ যেটো L5 আছে dual band signalor L5 আছে L5 to কিহৰ কাৰণে ইউজ কৰে L5 signal to this is used or it is encrypted for only military use এইটো মনত ৰাখিবা ঠিক আছে তোমাৰ ইয়াতে দিয়া আছে তোমাৰ কি হয় ইণ্ডিয়াস মাল্টি লেয়াৰ এয়াৰ ডিফেন্স সিস্টেম ফাৰ্স্ট লেয়াৰ কি হয় সেকেন্ড লেয়াৰত কি আছে থাৰ্ড লেয়াৰ ফ'ৰ্থ লেয়াৰ বহুত ইম্পৰ্টেন্ট নহয় তথাপিও পজ কৰি পেলাই এবাৰ চাই লবা ঠিক আছে গোটেই সিস্টেমটো ইয়াতে দিয়া আছে আৰু PDF to upload কৰাই যাব হেতুটো তোমালকে চাই লব পাৰিবা the next topic is about BrahMos aerospace testing facility launch BrahMos missileৰ কাৰণে টাটা কি কৰিছে এটা এৰোস্পেস টেস্টিং ফ্যাসিলিটি এটা ৰিসেন্টলি উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত ইনঅগ্ৰেট কৰা গৈছে ঠিক আছে the defense minister recently inaugurated the BrahMos aerospace testing facility in Lucknow Uttar Pradesh more on the news alongside the testing facility a BrahMos missile production unit was also inaugurated টেস্টিং ফ্যাসিলিটি ঠিক আছে টেস্ট কৰিব ঠিক আছে BrahMos aerospace টেস্টিং ফ্যাসিলিটি এটাটো ইনঅগ্ৰেট কৰা গৈছে প্ৰডাকশন ইউনিট এটা ইয়াৰ লগে লগে লগোৱা গৈছে আৰু these units are parts of the Uttar Pradesh Defense Industrial Corridor কোড বনাই থকা হৈছে বা কোনটো কৰিডৰত বনোৱা হৈছে ডিফেন্স ইন্ডাষ্ট্ৰিয়েল কৰিডৰ উত্তৰ প্ৰদেশ ডিফেন্স ইন্ডাষ্ট্ৰিয়েল কৰিডৰ এটা কি হয় এই ইউনিটটো পাৰ্ট হয় য'ত প্ৰডাকশন কৰা যায় Now, what is defense industrial corridor? India is developing 2 defense industrial corridor to boost defense manufacturing, and they were announced in the budget of 2018-19. One corridor is in Uttar Pradesh and another is in Tamil Nadu. Uttar Pradeshor যেটো তোমাৰ ডিফেন্স কৰিডৰ আছে য'ত তোমাৰ এটা BrahMos missile production ইউনিটও বনাই থকা গৈছে
এই প্ৰজেক্টটোৰ কথা যদি কয় ডিফেন্স কৰিডৰটোৰ কথা, ইট ইজ বিং ইমপ্লিমেণ্টেড বাই উত্তৰ প্ৰদেশ এক্সপ্ৰেছৱে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট অথৰিটি। ঠিক আছে, কোনে বনাই আছে? উত্তৰ প্ৰদেশৰ এক্সপ্ৰেছৱেজ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট অথৰিটিয়ে বনাই আছে, এক্সপ্ৰেছৱেজ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট অথৰিটি। ঠিক আছে, 6 নোডেল পইণ্টছ আগ্ৰা, আলিগড়, চিত্ৰকূট, ঝাঁচি, কানপুৰ এণ্ড লক্ষ্ণৌ। এই গোটেই ছখন জেগাক কি কৰিছে? ই কানেক্ট কৰিছে এই কৰিডৰটো। তামিলনাডু ডিফেন্স কৰিডৰটো কোনে বনাই আছে? গভৰ্ণমেণ্ট অফ তামিলনাডুৱে বনাই আছে। ইয়াতে 5টা নোডেল পইণ্ট আছে, ইয়াত 6টা আছে, ইয়াত 5টা আছে। চেন্নাই, কইম্বাটুৰ, হচুৰ, চালেম এণ্ড তিৰুচিল্লাপল্লী। ঠিক আছে, তো ডিফেন্স কৰিডৰ আমাক লাগে। ডিফেন্স কৰিডৰ মেইনলি কি হয়? যে তোমাৰ ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ হয় ডিফেন্স মেনুফেকচাৰিং। ঠিক আছে, ইণ্ডিয়া ইজ ডেভেলপিং 2 ডিফেন্স ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ্ছ টু বুষ্ট ডিফেন্স মেনুফেকচাৰিং। আমি যাতে বাহিৰৰ পৰা আনিব লগা নহয়, ঠিক আছে, ডিফেন্স তোমাৰ প্ৰডাক্টছ যাতে আমি ইম্পৰ্ট কৰিব লগা নহয়, সিহঁতে যাতে প্ৰডিউচ কৰিব পাৰোঁ, তাৰ কাৰণে কি কৰা গৈছে? এই ডিফেন্স কৰিডৰ দুটা গঢ়ি তোলা গৈছে। ব্ৰাহ্মোছৰ কথা আহিছে যে ব্ৰাহ্মোছ মিছাইলৰ কথা আমি জানিব লাগিব। চ' ব্ৰাহ্মোছ মিছাইলটো কি হয়? ইট ইজ এ ইউনিভাৰ্চেল লং ৰেঞ্জ ছুপাৰ ছনিক ক্ৰুজ মিছাইল। ঠিক আছে, এইটো কি হয়? ক্ৰুজ মিছাইল হয় আৰু ছুপাৰ ছনিক হয়। ঠিক আছে, ছুপাৰ ছনিক হয়। ইট কেন বি লঞ্চ ফ্ৰম লেণ্ড, চি এণ্ড এয়াৰ প্লেটফৰ্মছ। তুমি য'ৰ ত'ৰ পৰা লঞ্চ কৰিব পাৰা, লেণ্ডৰ পৰা লঞ্চ কৰিব পাৰা, চিৰ পৰা লঞ্চ কৰিব পাৰা, মানে ৱাটাৰ বডিজৰ পৰা, এণ্ড এয়াৰ প্লেটফৰ্মৰ পৰাও ইয়াক লঞ্চ কৰিব পৰা যায়। ছুপাৰছনিক মানে কি হয়? দিছ মিনছ ফ্লাইং ফাষ্টাৰ দেন দ্য স্পীড অফ চাউণ্ড। চাউণ্ডৰ স্পীডতকৈও যেতিয়া বেছি গতিত এটা মিছাইলে যেতিয়া কি কৰে? গতি কৰে, ডেট ইজ কল্ড ছুপাৰছনিক। মেক 1ৰ পৰা মেক 5লৈকে আছে। ঠিক আছে, মেক 1 টু মেক 5। ক্ৰুজ মিছাইলছ লাইক ব্ৰাহ্মোছ ইউজুৱেলি অপাৰেট এৰাউণ্ড মেক 2 to 3 স্পীডছ। ঠিক আছে, যে ব্ৰাহ্মোছে নৰ্মেলি কোনটো স্পীডত গতি কৰে? তোমাৰ মেক 2 বা 3 স্পীডত গতি কৰে, 5লৈকে আছে। সেইটো হৈ গ'ল ৰেঞ্জ অফ স্পীড। তো মেক 2 পৰা 3লৈকে ব্ৰাহ্মোছে কি কৰে? গতি কৰে। কোনে ডেভেলপ কৰিছে? ব্ৰাহ্মোছ এৰোস্পেচ লিমিটেডে ডেভেলপ কৰি আছে। ঠিক আছে, ইট ইজ বিং ডেভেলপড বাই ব্ৰাহ্মোছ এৰোস্পেচ। ব্ৰাহ্মোছ এৰোস্পেচ ইজ এ জইণ্ট ভেঞ্চাৰ। এইটো কাৰ জইণ্ট ভেঞ্চাৰ হয়? ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন DRDO এণ্ড NPOM অফ ৰাছিয়া। মনত ৰাখিবা, DRDO ইণ্ডিয়াৰ আৰু ৰাছিয়াৰ NPOM অৰ NPOMৰ জৰিয়তে এই ব্ৰাহ্মোছ এৰোস্পেচটো কি কৰা গৈছে? ডেভেলপ কৰা গৈছে। আৰু এই ব্ৰাহ্মোছ এৰোস্পেচে কি কৰিছে? তোমাৰ ব্ৰাহ্মোছ মিছাইলটো বনাইছে। ঠিক আছে, এইটো এটা 2 ষ্টেজ মিছাইল হয়। ছলিড প্ৰপেলেণ্ট থাকিব, ফাৰ্ষ্ট ষ্টেজত কি থাকিব? এটা ছলিড প্ৰপেলেণ্ট থাকিব। ঠিক আছে, দ্য বুষ্টাৰ টেক্স দ্য মিছাইল টু ছুপাৰছনিক স্পীড এণ্ড দেন ছেপাৰেট। ই কি কৰিব? ছলিড প্ৰপেলেণ্টটো তোমাৰ স্পীডটো দিব, দি পেলাই ই ছুপাৰছনিক স্পীডলৈকে ইয়াক লৈ যাব। তাৰপিছত কি হৈ যাব? ই ছেপাৰেট হৈ যাব। দ্য ছেকেণ্ড ষ্টেজ ইউজেছ এ লিকুইড ৰেমজেট ইঞ্জিন। মনত ৰাখিবা, ৰেমজেট ইঞ্জিন ইয়াত ইউজ হয় টু ৰিচ নিয়েৰলি মাৰ্ক 3 ইন ক্ৰুজ ফেজ। A ramjet uses forward motion to compress air for combusting without a rotating compression. It has a flight range up to 290 km like air flight range থাকে. It works on the fire and forget principle. মানে তুমি ফায়াৰ কৰি দিলা আৰু পাহৰি যোৱা, ই গৈ পেলাই কি কৰিব? টাৰ্গেট হিট কৰি দিব। ঠিক আছে, তো তুমি ভাবা এয়াৰ স্পেচত ইয়াৰ যিটো স্পীড হয় কিমান হয়? 2700 km/h। ঠিক আছে, তাৰপিছত তোমাৰ ইয়াত চাব লগা বস্তু হৈ গ'ল কি 300 কিলোমিটাৰ্ছ অফ ফায়াৰিং ৰেঞ্জ। 300 কিলোমিটাৰৰ ভিতৰতে কি কৰিব? এটা অবজেক্ট ডিটেক্ট কৰি পেলাই ই কি কৰিব? হিট কৰিব পাৰে 300 কিলোমিটাৰলৈকে। হ'ল, বাকী তোমাৰ ৱেইটটো 2500 পৰা 3000 কেজি, এইটো ইয়াতে দিয়া আছে, চাই লোৱা। ঠিক আছে, অ'কে, 2500 to 3000 কেজিৰ হয়, 300 কিলোমিটাৰ ৰেঞ্জ আছে, 3000 কিলো আৰু তোমাৰ এইফালে 300 কিলোমিটাৰ্ছ অফ ফায়াৰিং ৰেঞ্জ। হ'ল 2700 km/h ইয়াৰ কি হয়? তোমাৰ স্পীড হয়, অলমষ্ট মাৰ্ক 2 to 3 স্পীডত ই গতি কৰে। ঠিক আছে, অ'কে, এইটো এৰোস্পেচত। অ'কে, চ' ব্ৰাহ্মোছ মিছাইল। নেক্সট তোমাৰ যিটো টপিক আছে সেইটো হৈ গ'ল তোমাৰ গল্ডেন ডোম। গল্ডেন ডোম কি হয়? ইট ইজ এন এম্বিচিয়াছ মিছাইল ডিফেন্স ছিষ্টেম এনাউন্স বাই দ্য ইউনাইটেড ষ্টেটছ প্ৰেচিডেণ্ট। ঠিক আছে, এইটো আমাৰ ইয়াৰ নহয়, ৰিলেটেড টু আমেৰিকা অনলি। It is a ground-based and space-based seal design to protect the entire USA. ঠিক আছে, যেনেকৈ তোমাৰ ইজৰাইলত আছে, ঠিক একেধৰণে গোটেই এণ্টায়াৰ USA প্ৰটেক্ট কৰিবৰ কাৰণে এইটো এটা কি হয়? এটা তোমাৰ এম্বিচিয়াছ মিছাইল ডিফেন্স ছিষ্টেম হয়। ঠিক আছে, কোনোবাই যদি USA মিছাইল দিয়ে তো গল্ডেন ডোমে কি কৰি দিব? অট'মেটিকেলি সেইখিনি ৰিটালিয়েট কৰিব। দ্য ছিষ্টেম উইল ডিটেক্ট, কোনোবাই যদি USA এটেক কৰিব গৈছে, ড্ৰোন পঠাইছে, এয়াৰক্ৰাফ্ট পঠাইছে, এই ছিষ্টেমটোৱে কি কৰিব? অট'মেটিকেলি ডিটেক্ট কৰিব যে এনিমি অবজেক্ট এটা আহিছে, ট্ৰেক কৰিব আৰু ইণ্টাৰচেপ্ট কৰিব, যিটো বস্তু ইজৰাইলৰ অলৰেডি আছে। ইট মে ডেষ্ট্ৰয় থ্ৰেটছ বিফ'ৰ লঞ্চ অৰ ইণ্টাৰচেপ্ট দেম ইন মিড এয়াৰ। ইট উইল ইউজ এক্সিষ্টিং US ডিফেন্স এছেটছ
such as Patriot missile system use কৰিব, Thar missile system use কৰিব, Aegis ballistic missiles defense and ground based mid course defense ইয়াতে use কৰা যাব ঠিক আছে মনত ৰাখিবা কোনে কৰি আছে USA কৰি আছে the next topic is about National Security Advisory Board National Security Advisory Board তুমি জানা আমি শুনিছো ঠিক আছে Security Advisory Board the government of India has appointed a new chairperson along with 7 new members in the National Security Advisory Board NSAB first time karone ketia in mane tomar constitute kora gosile gothon kora gosile in 1998 it was constituted in December it was first constituted in December 1998 as an advisory body of eminent persons outside the government or bahiror kisuman eminent person nor hoite ki kora gosile এই বডিখন গঠন কৰা গৈছিল including industry media and civil society among others it is assisted by National Security Council Secretariat NSCSA কি কৰে NSAB তোমাৰ National Security Advisory Board of National Security Council Secretariat কি কৰে তোমাৰ assist কৰে function কি হয় to undertake long term analysis and to provide perspective on the national security issues to the National Security Council যেটো আমাৰ NSC আছে NSC কি কৰে লং টার্ম এনালাইসিস এটা দিয়ে আৰু ন্যাশনাল সিকিউৰিটি ইস্যুস খিনি বিষয়ে কি দিয়ে পার্সপেক্টিভ প্রোভাইড কৰে ঠিক আছে কাক প্রোভাইড কৰে ন্যাশনাল সিকিউৰিটি কাউন্সিল it also recommends measures and policy options on the issues referred to it by the NSC কি কৈছে ই কি কৰে এই যেটো NSAB আছে ই কিছুমান measures and policy option policy কি কৰে রেকমেন্ড কৰে বেসিক্যালি যিবোৰ ইস্যুস কোনে ৰেফাৰ কৰে National Security Council ৰেফাৰ কৰে the next topic is about Bhargavastra India has successfully test fired an indigenously developed anti drone system যাক কোৱা হৈছে Bhargavastra ঠিক আছে anti drone এটা system about Bhargavastra it is a low cost দামটো কম হয় comparatively hard kill anti drone system designed to neutralize threats from drone swarms আমি দেখা পাও যে আমাৰ বৰ্ডাৰ এৰিয়াজত কি হয় প্ৰায় ড্ৰোনস পঠায় ঠিক আছে যিবোৰ এনিমি নেশনস আছে যেনেকৈ তোমাৰ ইজৰাইলৰ ক্ষেত্ৰত প্যালেষ্টাইনৰ পৰা পঠোৱা যায় ঠিক আছে আমি ইণ্ডিয়াৰ ক্ষেত্ৰতো বহুত কিবাৰ আমাৰ সিকিউৰিটি ফোৰ্সে এনেকুৱা ড্ৰোন পাইছে ঠিক আছে তো এনেকুৱা ধৰণৰ ড্ৰোন যদি আহে সেই ড্ৰোনক হাৰ্ড কিল কৰিবৰ কাৰণে এই সিস্টেমটো ইণ্ডিয়া কি কৰিছে লঞ্চ কৰিছে যেটো সাকসেসফুলি টেষ্ট ফায়াৰটো হৈ গৈছে ইন্ডিজিনাছলি ডেভেলপ হয় কোনে কৰি আছে developed by Solar Defense and Aerospace Limited মনত ৰাখিবা এৰাকো তোমাৰ অপচনত দিব পাৰে যে তোমাৰ Bharat Electronics Limited বুলি দিব পাৰে ঠিক আছে ইয়াতে আমি দেখা পাইছিলো এটো ঠিক আছে দা নাইবা তোমাৰ DRDO বুলি দিব পাৰে কিন্তু কোনে কৰি আছে SDL কৰি আছে Solar Defense and Aerospace Limited কৰি আছে ঠিক আছে ইয়াতে দুটা লেয়াৰ সিকিউৰিটি সিস্টেম থাকিব First layer ke liye unguided micro rockets with a 20-meter ladle radius for swarm drones. Or second ke liye guided micro missiles for precise strikes. Okay, range ki manobo almost 2.5 kilometer lage yi detect koribo paribo drones. Mane 2.5 kilometer lage detect koribo. Radar detects aerial threats from 6 to 10 kilometers. Terrain adaptability ki mano hoy 5000 meter opor lage yi ki koribo kam koribo paribo. 5000 meter elevation lage modular design allows integration of soft kill options like jamming and spoofing jam koribo paribo thik ase C4I enable command center thakibo enhance network centric warfare integration thik ase the next topic is about multi influence ground mine MIGM multi influenced ground mines the Indian Navy and DRDO successfully tested the indigenously developed MIGM multi ki hoy MIGM multi influence ground mine kone korise DRDO aru Indian Navy a test to recently conduct korisile about MIGM advanced underwater naval mine hoy etu underwater naval mine hoy thik ase panir tolot rakha jabo designed to enhance the Indian Navy's capabilities against modern stealth ship and submarines basically submarine or stealth ships jibur ase hebur against yak use kora jabo design and developed by edu saba yato kune korise Naval Science and Technological Laboratory NSTL Naval Science and Technological Laboratories under DRDO test to kune korise Indian Navy thakibo laibo already thik ase because thakibo laibo Indian Navy and DRDO features it uses multiple sensors to detect acoustic magnetic and
pressure signals from the marine vessels ঠিক আছে ই কি কৰিব তোমাৰ ই কিছুমান মাল্টিপল সেন্সৰ ইউজ কৰিব ঠিক আছে টু ডিটেক্ট ম্যাগনেটিক বা প্ৰেছাৰ সিগনেলস ফ্ৰম দা মেৰাইন ভেসেলস যিখন সাপোজ সাবমেৰিন হ'ব পাৰে ষ্টিল্ট শিপছ হ'ব পাৰে ষ্টিল্ট শিপছ হ'ব পাৰে ই ডিটেক্ট কৰিব ঠিক আছে acoustic I mean hog বা magnetic hog বা pressure signals hog it has built in electronics with processors to process data and trigger appropriate actions it is deployable from ships submarines etc এটা বহুত ডাঙৰ বস্তু ঠিক আছে মাল্টি ইনফ্লুয়েন্স তোমাৰ গ্ৰাউন্ড মাইন MIGM মাল্টি ইনফ্লুয়েন্সড গ্ৰাউন্ড মাইন নেক্সট আহিব ইগলা এস Indian Army received new Russian Igla-S missiles to counter drones. Amar karone already Bhargovastro ase aru eta system ami Russia'r palo that is called Igla-S missiles. It is a man portable soldier launched surface to air missile. Ki hoy same system hoy. Surface or pra air olake ki koribo fire koribo paribo same missile surface to air missile designed for mobile ground units operating in high threat environment. It is an improved version of very short range air defense system. Okay, key features it uses infrared. It use kore infrared use kore homing to detect and lock onto the heat signatures of aerial targets. Once the missile is launched, it automatically follows the heat coming from the target engine. এই infrared to যেটো থাকিব হেতু suppose target object আছে তাৰ পৰা infrared ওলাইছে এবাৰ যেটা লঞ্চ কৰি দিয়া যাব নিজে নিজে এই ইনফ্রারেড টু বিচাৰি পালে ফলো কৰি পালে হে টার্গেট টু কি কৰিব হিট কৰিব ৰেঞ্জ ইট ক্যান এংগেজ টার্গেট এট ৰেঞ্জেস আপ টু 6 কিলোমিটাৰ এন্ড অল্টিটিউডস আপ টু 3.5 কিলোমিটাৰ ইয়াত কি আছে 6 কিলোমিটাৰ ন ভাৰ্গবষ্টত কিমান আছিল এটো বাৰু এন্ট্ৰি ড্ৰোনে হয় 2.5 কিলোমিটাৰ ঠিক আছে ওকে ডিটেক্ট কৰিব ৰেডাৰটো কিমান ডিটেক্ট কৰে 6 to 10 কিলোমিটাৰ লৈকে এৰিয়েল থ্ৰেট টু ডিটেক্ট কৰিব পাৰে আৰু 5000 মিটাৰৰ ওপৰত 5 কিলোমিটাৰৰ ওপৰত ই কি কৰিব কাম কৰিব ইয়াৰ কিন্তু অল্টিটিউড কিমান লাগে ই কাম কৰে অলমোস্ট তোমাৰ টাৰ্গেট ইয়াৰ কৰিব পাৰে ইট ক্যান এংগেজ টাৰ্গেটস এট ৰেঞ্জেস আপ টু 6 কিলোমিটাৰ 6 কিলোমিটাৰ লৈকে থাকিব আৰু অল্টিটিউড ওপৰত থকা 3.5 কিলোমিটাৰ ওপৰলৈকে ই টাৰ্গেট হিট কৰি দিব পাৰে সো ইগলা এটো এটা ইম্পৰ্টেন্ট তোমাৰ কি হয় এন্টি ড্ৰোন অৰ এন্টি চপাৰ বা এন্টি জেট এটা তোমাৰ মিসাইল সিস্টেম হয় ঠিক আছে নট অনলি ফৰ ড্ৰোনস চপাৰ হক ঠিক আছে বা জেটস হক ই কি কৰিব কাউন্টাৰ কৰিব পাৰে আৰু ই কি ইউজ কৰে তোমাৰ এইটো সাৰফেস টু এয়াৰ মিসাইল হয় ই তোমাৰ ইনফ্রাৰেড টু ইউজ কৰে নেক্সট আছে তোমাৰ বায়োলজিক্যাল ডাইভাৰ্সিটি এক্সেস এন্ড বেনিফিট শেয়াৰিং ৰেগুলেশন 2025 কি কৈছে এক্সেস এন্ড বেনিফিট শেয়াৰিং ওকে দ্য নেশনাল বায়োডাইভাৰ্সিটি অথৰিটি NBDA The National Biodiversity Authority has issued new rules, Biological Diversity Access and Benefit Sharing Regulation 2025. Okay? So, কোনে এইটো কৰিছে National Biodiversity Authority নতুন rule issue কৰিছে যাক কোৱা হৈছে Biological Diversity Regulation 2025 ব্র্যাকেটত Biological Diversity ব্র্যাকেটত কি আছে Access and Benefit Sharing then bracket close Regulation 2025 কি হয় the rules aim to ensure fair sharing of benefits arising from the use of biological resources and related traditional knowledge. They were notified by the National Biodiversity Authority under the Biological Diversity Act of 2002. ঠিক আছে এই রুলস কিনি নোটিফাই কোনে কৰিছে ন্যাশনাল বায়োডাইভাৰ্সিটি অথৰিটিয়ে কিহৰ ভিত্তিত কোনখন আইনৰ অধীনত ন্যাশনাল বায়োলজিক্যাল ডাইভাৰ্সিটি এক্ট অফ 2002 ঠিক আছে যিখন তোমাৰ ৰাষ্ট্ৰীয় জৈৱ বৈচিত্ৰ্য আইন আছে 2002 সেইখনৰ আন্ডাৰ নোটিফাই কৰা গৈছে দিস নিউ ৰুলস ৰিপ্লেস দা 2014 ৰুলস the a famous ABS case কি হয় সাম ABS case in India involves the Kani tribal community of Kerala and the Arogyapacha plant the plant's traditional knowledge led to the development of Jivani drug ঠিক আছে now biological diversity কথা আহিছে যদি ইন্টাৰনেশ্যনেল লেভেলত এখন বাইন্ডিং ইন্টাৰনেশ্যনেল এগ্ৰিমেন্ট আছে য'ত 196 খন 196 কান্ট্ৰিজে কি কৰিছে এখন সাইন কৰিছে আৰু হেখন হৈ গ'ল কনভেনশন অন বায়োলজিক্যাল ডাইভাৰ্সিটি সো হেতু চাব লাগিব যে এখন কি ইন্টাৰনেশ্যনেলি বাইন্ডিং এখন এগ্ৰিমেন্ট হয় য'ত 196 কান্ট্ৰিজে কি কৰিছে সাইন কৰিছে
It was opened for signing at the UN Conference on Environment and Development in Rio de Janeiro in 1992. ঠিক আছে objective কি হয় convention on biological diversity the conservation of biological diversity বুলি ক'লে কি হয় তোমাৰ genetic diversity হ'ব পাৰে species diversity হ'ব পাৰে বা habitat diversity নহওক কেলে সেই biological diversity খিনি কি কৰিব লাগে সংৰক্ষণৰ কাৰণে এই তোমাৰ কনভেনশনখন কি কৰা গৈছিল অনুষ্ঠিত কৰা গৈছিল আৰু উদ্দেশ্য কি হয় বায়োলজিক্যাল ডাইভাৰ্সিটি সাস্টেইনেবল ইউজ বহনক্ষমভাৱে যাতে ব্যৱহাৰ কৰিব পৰা যায় জৈৱ বৈচিত্ৰ্য তাৰ কাৰণে এই কনভেনশনখন অনুষ্ঠিত কৰা গৈছিল এণ্ড থাৰ্ড পইণ্টটো কি হয় চোৱা the fair and equitable sharing of benefits arising out of utilization of genetic resources use কৰাৰ ক্ষেত্ৰত যাতে fair আৰু equitable sharing হয় ঠিক আছে বিশ্বৰ বিভিন্ন কান্ট্ৰিজৰ মাজত সেই কাৰণে এই কনভেনশনখন অনা গৈছিল এটা কথা হৈ গল কি ABS এটা দিছে যে a famous ABS case in India involves the Kani tribal community of Kerala and the Arogya Pacha plant the plant's traditional knowledge led to the development of the Jivani drug ঠিক আছে এই ABS to কি হয় যে যার related rules are access and benefit sharing regulation as a country with abundant biodiversity India has understood the importance of just biological resource sharing since long ago access and benefit sharing rules functions as a part of the Biological Diversity Act of 2002 that establishes a procedure by which organizations and scientists can utilize biological resources and must participate in the local community conservation efforts and fund biodiversity protection. ঠিক আছে এই 2002 যিখন জৈৱ বৈচিত্ৰ্য আইনৰ অধীনত এটা নিয়ম বনাই দিয়া গ'ল য'ত সাইন্টিষ্ট আৰু অৰ্গেনাইজেশ্যন বুৰে ঠিক আছে যোনে কি কৰিব পাৰিব তেওঁলোকে বায়োলজিক্যাল ৰিসোৰ্সেস ইউটিলাইজ কৰিব পাৰিব কিন্তু লগতে তেওঁলোকে কি কৰিব লাগিব লোকেল কমিউনিটি কনজাৰভেশ্যন এফৰ্টছৰ কাৰণে তেওঁলোকে পাৰ্টিসিপেট কৰিব লাগিব আৰু বায়োডাইভাৰ্সিটি প্ৰটেকশ্যনৰ কাৰণে তেওঁলোকে কি কৰিব লাগিব ফান্ড দিব লাগিব সো এক্সেস এণ্ড বেনিফিট শেয়াৰিং এক্সেস পাব বেনিফিট শেয়াৰিংও হ'ব লাগিব The new rules provide essential information to benefit sectors like traditional medicine নতুন ৰুলে এটা কি কৰিব ই তোমাৰ essential information provide কৰিব কিহৰ কাৰণে কোনবোৰ সেক্টৰত বেসিক্যালি ট্ৰেডিশনাল মেডিসিন as well as biotechnology through well defined benefit sharing programs so access and benefit sharing ঠিক আছে এটো অলপ মনত ৰাখিবা এটো কথা খুদিব পাৰে কোনখন আইনৰ অধীনত এই বস্তুটো অনা গৈছিল হেতু হৈ গল তোমাৰ মানে এই ৰুল খিনি তোমাৰ কোনখন আইনৰ অধীনত চলা যায় বা ফাংশন কৰে বায়োলজিক্যাল ডাইভাৰ্সিটি এক্ট অফ 2002 হেতু মনত ৰাখিবা The next topic is about Yala Glacier declared dead. ঠিক আছে Yala Glacier কথা আহিছে যেটো অলরেডি ডেড হিসাবে ডিক্লেয়ার করা গৈছে হিমবাহৰ কথা Glaciologists and local communities mourned the loss of Nepal's Yala Glacier after it has shrunk by 66% since the 1970s, making it among Nepal's first likely to be declared dead. ঠিক আছে গ্লেসিয়ার ফিউনারেল ওকে কি হয় এ গ্লেসিয়ার ফিউনারেল ইজ এ সিম্বলিক ইভেন্ট টু মার্ক দ্য র্যাপিড ডিসঅ্যাপিয়ারেন্স অফ গ্লেসিয়ার্স ডিউ টু ক্লাইমেট চেঞ্জ আমি জানো যে জলবায়ু পৰিৱৰ্তনৰ কাৰণে যিবোৰ হিমবাহ আছে হিমবাহবোৰ কি হৈছে লাহে লাহে সংকীৰ্ণ হৈবলৈ আৰম্ভ কৰিছে ঠিক আছে শ্ৰিংক হৈছে আৰু এটা সময়ত গৈ বহুত যেনেকৈ ইয়ালা গ্লেচিয়াৰ নিচিনা গ্লেচিয়াৰ ডিসঅ্যাপিয়াৰ হৈছে দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট গ্লেচিয়েল ফিউনাৰেল ৱাজ হেল্ড ফৰ অক্সকুল গ্লেচিয়াৰ ইন 2019 অক্সকুল গ্লেচিয়াৰ যে ডিসঅ্যাপিয়াৰ হৈছিল তেতিয়া তোমাৰ গ্লেচিয়াৰ ফিউনাৰেল পতা গৈছিল মানুহ ঢুকোৱাৰ পিছত যি ধৰণে ফিউনাৰেল পাতে আদাৰ গ্লেচিয়াৰ্স ডিক্লেয়াৰ্ড ঠিক আছে বুজিছা না ফিউনাৰেল মানে বুজি পাইছা আদাৰ গ্লেচিয়াৰ্স ডিক্লেয়াৰ্ড ডেড ইনক্লুড পাইজল গ্লেচিয়াৰ 2019 ক্লাৰ্ক গ্লেচিয়াৰ 2020 এণ্ড আয়োলোকো গ্লেচিয়াৰ 2021 ৰিসেন্টলি এটা কি হৈছে ইয়ালা গ্লেচিয়াৰ এটো এবাৰ নিউজত আছিল যোৱা বছৰ consequences of glacier loss glacier যেটো লস হলেই হিমবাহ যেটা গলি শেষ হৈ গল ডেফিনেটলি কি হৈছে accelerates global warming less glacier cover reduces albedo ঠিক আছে causing more heat absorption what is albedo এটো পিছত ডিসকাস কৰিম ঠিক আছে sea level rise হ'ব গলি পেলাই তো ক'ত যাব তলতে আহিব ন তো sea level rise হ'ব melting glacier contribute to rising global sea levels third disrupted water cycles glaciers store major freshwater resources no melting threatens water security and biodiversity to glacier reservoir হিচাপে কাম কৰে ন ফ্ৰেছ ওয়াটাৰ তো ওয়াটাৰ সাইকেলটো কি কৰিব ডিসরাপ্ট কৰিব নেচারাল ডিজাস্টার ডেফিনেটলি যেনেকৈ তোমাৰ গ্লফ যোনটো গ্লেচিয়েল লেক আউটবাৰ্ষ্ট আছে তাৰে ৰিস্ক লাহে লাহে বাঢ়ি গৈ আছে because of the disappearance of different or shrink of different glaciers ঠিক আছে
The next topic is about আচ্ছা ইয়াতে এটা বস্তু থাকি গ'ল ইনিচিয়েটিভ ফৰ কনজাৰ্ভেশ্যন অফ গ্লেচিয়াৰ্ছ গ্লেচিয়াৰ কনজাৰ্ভেশ্যনৰ কাৰণে কিবা ইনিচিয়েটিভ লোৱা গৈছে নেকি গ্লোবেলি যদি ক'বলৈ যাওঁ ইউনাইটেড নেশ্যনৰ এটা ইনিচিয়েটিভ আছে 2025 designated as the International Year of Glaciers Preservation সেইকাৰণে ইম্পৰ্টেণ্ট হয় যোৱা বছৰটো ইণ্টাৰনেশ্যনেল ইয়েৰ অফ গ্লেচিয়াৰ প্ৰিজাৰ্ভেশ্যন হিচাপে কি কৰা গৈছে ডেজিগনেট কৰা গৈছে আৰু যোৱা বছৰ মাৰ্চ 21 ঠিক আছে এইটো ডিচিশ্যন লোৱা গ'ল যে মাৰ্চৰ 21 তাৰিখ টু বি অবজাৰ্ভ এনুৱেলি এজ ৱৰ্ল্ড ডে অফ গ্লেচিয়াৰ সেইকাৰণে মনত ৰাখিবা মাৰ্চ 21 ঠিক আছে যোৱা বছৰ ইণ্টাৰনেশ্যনেল ইয়েৰ অফ গ্লেচিয়াৰ্ছ প্ৰিজাৰ্ভেশ্যন বুলি 2025ক ডেজিগনেট কৰাৰ উপৰিও এইটো ডিচিশ্যন লোৱা গ'ল যে 21 মাৰ্চ ঠিক আছে 21 মাৰ্চৰ দিনটোক এতিয়াৰ পৰা কি হিচাপে গণ্য কৰা যাব ৱৰ্ল্ড ডে অফ গ্লেচিয়াৰ হিচাপে অবজাৰ্ভ কৰা যাব ঠিক আছে তাৰপিছত তোমাৰ ইণ্ডিয়াৰ ইনিচিয়েটিভৰ কথা যদি চাওঁ নেশ্যনেল মিছন ফৰ ছাষ্টেইনিং দ্য হিমালয়ান ইক'চিষ্টেম বুলি এটা মিছন আছে ঠিক আছে তো এইটো কথা অলপ চাই ল'বা বাকী বিশেষ একো নাই ইণ্ডিয়াৰ ক্ষেত্ৰতো ইনিচিয়েটিভ লোৱা গৈছে ইণ্ডিয়া লেভেলতো আৰু ইউ এনৰ ইনিচিয়েটিভখিনিতো আছে দ্য নেক্সট টপিক ইজ এবাউট ছেটেলাইট ইণ্টাৰনেট ছাৰ্ভিচ নিউজত কিয় আছিলে ইণ্ডিয়ান টেলিকম কোম্পানীজ এয়াৰটেল এণ্ড জিঅ' signed a deal with SpaceX কাৰ লগত কৰিছে কোনে কৰিছে সেইটো ইম্পৰ্টেণ্ট হয় এয়াৰটেল এণ্ড জিঅ' signed a deal with SpaceX to bring Starlink satellite internet service to India ঠিক আছে এয়াৰটেল এণ্ড জিঅ'য়ে কৰিছে SpaceXৰ লগত যাতে যেটো Starlinkৰ satellite internet service আছে সেইটো ইণ্ডিয়াত আনিবলৈ এই দুটা টেলিকম কোম্পানীজে বিচাৰিছে about satellite internet কি হয় satellite internet is a wireless internet service provided through communication satellites orbiting the earth পৃথিৱীৰ চাৰিওফালে ঘূৰি থকা যিবোৰ স্যাটেলাইট আছে সেইবোৰৰ থ্ৰুদি ঠিক আছে সেই কমিউনিকেশ্যন স্যাটেলাইটবোৰৰ থ্ৰুদি কি কৰে ইণ্টাৰনেট প্ৰভাইড কৰাৰ কাৰণে ইণ্টাৰনেট প্ৰভাইড ইয়াৰ জৰিয়তে কৰা যায় ইট ইজ অলসো কল্ড স্যাটেলাইট ব্ৰডবেণ্ড আনলাইক ফাইবাৰ কেবল অৰ DSL ইট ডাজ নট ডিপেণ্ড অন ফিজিকেল ৱায়াৰ্ছ ফৰ ডাটা ট্ৰান্সফাৰ আৰু ইয়াৰ কম্পেৰেটিভলি স্পীডটো কি হয় বেছি হয় দেখিছা এইটো স্যাটেলাইট ঠিক আছে ইয়াত গোটেই চিষ্টেমটো দিয়া আছে কেনেকৈ ইউজ কৰা যায় All right. Next topic যোনটো আছে হেতু হৈ গল তোমাৰ ডিফেক্টস আমি জানো এই ডিফেক্টস কি হয় why in the news recently US enacted take it down act to tackle harmful defects online যোৱা বছৰ USA এখন এক্ট আনিছে take it down act এই ডিফেক্টছৰ পৰা বাচিবৰ কাৰণে ঠিক আছে এই আইনখন ইন্ট্ৰোডিউস কৰা গৈছিল ঠিক আছে What are defects? Defects is an AI generated or AI manipulated video, photo or audio that appears real but is fake. আমি জানো যে আজিকালি বহুত এনেকুৱা ভিডিও দেখা পাওঁ ফটো দেখা পাওঁ যিবোৰ ৰিয়েল যেন লাগে বাট AI জেনাৰেটেড হয় বাট সেইটো একচুয়ালি কি হয় ফেক হয় আৰু সেইটো আমি নরমালি কি বুলি কওঁ ডিফেক্ট বুলি কওঁ ইট ব্লাৰ্স দ্য লাইন বিটুইন ৰিয়েলিটি এণ্ড মেনিপুলেশ্যন মানে তুমি ৰিয়েলে হয় নে মেনিপুলেটেড পিকচাৰ হয় বা ভিডিও হয় আমি এই বস্তুটো কি কৰিব নোৱাৰো পটককে ধৰিব নোৱাৰো Technology কি ইউজ কৰা হয় ইয়াতে ডিপ লার্নিং টেকনোলজি ইউজ কৰা হয় ডিফেক্ট ইউজেস ডিপ লার্নিং টেকনোলজি এ সাবসেট অফ মেশিন লার্নিং ইট ইজ এ পার্ট অফ মেশিন লার্নিং ডিপ লার্নিং যোনটো আছে হেতু মেশিন লার্নিংৰ পার্ট হয় মেশিন লার্নিং এণ্ড আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ এটা পার্ট অফ কি বুলি কোৱা হয় ডিপ লার্নিং বুলি কোৱা হয় আৰু এই ডিফেক্ট টেকনোলজিটো কি ইউজ কৰে এই ডিপ লার্নিং টেকনোলজিটো ইউজ কৰে Potential application entertainmentor কাৰণে কৰা যায় স্পেশাল ইফেক্টস ইন ফিল্মস এণ্ড মিডিয়া যিবোৰ ভাল যিবোৰ এপ্লিকেশন আছে E-commerce virtual try on using customer likeness আমি যে সাপোজ তোমাৰ লেন্স কাৰ্ডত আমি 3D ফ্ৰেমটো আমি লগাই চাব পাৰো ন সো E-commerceৰ ভাৰ্চুৱেল ট্ৰাই কৰিবৰ কাৰণে ঘৰত বহি মই ফ্ৰেমটো কেনেকুৱা লাগিব ট্ৰাই কৰিব চাওঁ সেইটো ডিফেক্টে হয় ঠিক আছে আৰু কমিউনিকেশ্যনত স্পিচ সিনথেসিস এণ্ড ট্ৰান্সলেশন ইনটু আদাৰ ল্যাঙ্গুৱেজৰ কাৰণে ডিফেক্ট ইউজ কৰা যায় বাট এতিয়া ৰিসেন্টলি কি হৈ গৈছে এইবিলাকটো পজিটিভ ইউজ হয় ডিপ লার্নিং টেকনোলজি ঠিক আছে এন্টাৰটেইনমেন্ট ই-কমাৰ্স বা কমিউনিকেশ্যন এই ডিপ লার্নিংৰ প্ৰবলেমটো কি হৈ যায় যে ডিফেক্ট এতিয়া এটা ডাঙৰ ইস্যু হিচাপে পৰিগণিত হৈছে ৰেগুলেশন ইণ্ডিয়াত কিবা ৰেগুলেশন আছে নেকি নো ডেডিকেটেড ডিফেক্ট ল ইয়েট বাট এক্সিস্টিং সিভিল এণ্ড ক্ৰিমিনেল লজ মে এপ্লাই হ'ব পাৰে যিবোৰ সিভিল বা ক্ৰিমিনেল ল আছে এপ্লাই হ'ব পাৰে বাট ডিফেক্টক ডাউন কৰিবৰ কাৰণে যেনেকৈ টেক ইট ডাউন টাইপ ইউএছৰ কিছু এক এখন আহিছে যোৱা বছৰ তেনেকুৱা ধৰণৰ কোনো চিষ্টেম আমাৰ ইয়াতে নাই ইউৰোপিয়ান ইউনিয়নৰ ক্ষেত্ৰত তোমাৰ কি আছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স এক্ট প্ৰমোটস ট্ৰাষ্টৱৰ্দি এআই ঠিক আছে তাতে এখন এক্ট আছে ইটালীত লজ ৰেষ্ট্ৰিক্ট আনঅথৰাইজড ইউজ অফ পাৰ্সনছ লাইকনেছ এণ্ড ইউনাইটেড ষ্টেটছত সেভাৰেল ষ্টেটছ হেভ পাছ লজ টু এড্ৰেছ ডিফেক্টছ আৰু এজ এ হোল ইউএছএ যোৱা বছৰ ল পাছ কৰিছে এখন আইন প্ৰণয়ন কৰিছে এইখন হৈ গ'ল টেক ইট ডাউন এক্ট ঠিক আছে
তোমাৰ এইটো চোৱা ইয়াতে আছে ডাটা ইনপুট হ'ল জেনেৰেটৰ train model that creates new examples of data exhibiting original data adversely detects flaws or fakes determining those that do not exhibit some characteristics of the original data ঠিক আছে নেক্সট আমাৰ যেটো টপিক আছে হেতু হৈ গ'ল জিনোম এডিটিংৰ ঠিক আছে তো এই টপিকটোৰ পৰা নেক্সট সেশনত আমি কন্টিনিউ কৰিম আজিলৈকে ইমানে বেছি লম্বা কৰা নাই ঠিক আছে দ্যাটস অল ফৰ টুডে নেক্সট সেশনত আমি জিন এডিটিংৰ পৰা ষ্টাৰ্ট কৰিম থ্যাংক ইউ